মই প্ৰণীতা সুতিয়া লৈ আহিছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ এতিয়াৰ পৰা মেট্ৰিক পৰীক্ষা নতুন পদ্ধতিৰে হ'ব আগন্তুক যিকেইটা পৰীক্ষা আছে বাকী থকা পৰীক্ষাকেইটা নতুন পদ্ধতিৰে হ'ব প্ৰশ্নকাকতসমূহ নিয়াৰ ক্ষেত্ৰত কেতবোৰ নিয়ম অৱলম্বন কৰিব লাগিব কেনে ধৰণৰ নিয়ম আমি গ্ৰাফিক্স প্লেটৰ জৰিয়তে জনাব বিচাৰিছো টাইম এইটৰ দৰ্শকক এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ মেট্ৰিক পৰীক্ষাৰ বাবে আহিছে এছঅপি মেট্ৰিক পৰীক্ষাক লৈ এবাৰ শিক্ষা বিভাগে এছঅপি জাৰি কৰিছে আৰু এই এছঅপিৰ জৰিয়তে এতিয়াৰ পৰা নতুনকৈ পৰীক্ষা পাতিব নতুন পদ্ধতিৰে পাতিব লাগিব এতিয়াৰ পৰা মেট্ৰিকৰ বাকী থকা পৰীক্ষাসমূহৰ বাবে প্ৰশ্নকাকত কেনেকৈ নিব ক'ত কোন থাকিব কেনেধৰণে পৰীক্ষা হ'ব সকলো কথা উল্লেখ কৰা হৈছে থানাৰ পৰা প্ৰশ্নকাকত গ্ৰহণ কৰাৰ সময়ত থাকিব লাগিব একোজন শিক্ষা বিষয়া উপস্থিত থাকিব লাগিব থানাত প্ৰতিখন স্কুল পৰিদৰ্শকে প্ৰতিখন থানা আউটপোষ্টৰ বাবে শিক্ষা বিভাগৰ একোজন জ্যেষ্ঠ শিক্ষক মনোনীত কৰিব লাগিব এগৰাকী জ্যেষ্ঠ শিক্ষক থাকিব লাগিব প্ৰশ্নকাকত নিয়াৰ সময়ত থানাত তেওঁ বিশেষ দায়িত্ব থাকিব থানাৰ পৰা প্ৰশ্নকাকত গ্ৰহণ কৰাৰ সময়ত এইসকল বিষয়া উপস্থিত থাকি তেওঁলোকে কাকত গ্ৰহণ কৰিব কোনো ড্ৰাইভাৰৰ জৰিয়তে এবাৰ দিয়া নহ'ব প্ৰশ্নকাকত গাফিলতি কৰা নহ'ব পৰীক্ষাৰ বাহিৰে বাকী কোনো দায়িত্বত নিয়োজিত নহ'ব এইসকল বিষয়া বিশেষভাৱে তেওঁলোকক নিয়োগ কৰা হ'ব আৰু তেওঁলোক জগৰীয়া হ'ব যদি ইফাল সিফাল হয় প্ৰশ্নকাকতৰ টোপোলা গ্ৰহণ কৰাৰ সময়ত সকলো টোপোলা অক্ষত থকাটো নিশ্চিত কৰিব অক্ষত অৰ্থাৎ নুখোলাকৈ ৰাখিব লাগিব টোপোলা যদি চিল খুলিলে তেনেহ'লে নিশ্চিতভাৱে তদন্ত হ'ব আৰু মেট্ৰিক পৰীক্ষাক লৈ এবাৰ শিক্ষা বিভাগে এই এছঅপি জাৰি কৰিছে যিহেতু দিছপুৰ থানাৰ পৰা 42টাকৈ সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকতৰ টোপোলা লৈ যোৱাৰ সময়তে বিন্দেশ্বৰ টুমুঙৰ হাতৰ পৰা খেৰাইছিল এটা টোপোলা কেৱল 41টা টোপোলাকহে দিছিল আৰু ইয়াৰ পাছতে এই মেট্ৰিকৰ এই পৰীক্ষাকাকত ভাইৰেল হৈছিল ফাদিল হৈছিল পৰীক্ষা বাতিল কৰিবলগীয়া হৈছিল নিশা ডেৰ বজাত শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে পৰীক্ষা বাতিল কৰা হৈছে বুলি টুইট কৰিবলগীয়া হৈছিল আৰু পাঁচদিনা যেতিয়া পৰীক্ষাৰ দিন আছিল সেইদিনা পুৱাৰ ভাগত পৰীক্ষা দিবলৈ পৰীক্ষা হললৈ গৈ শিক্ষাৰ্থী ঘূৰি আহিবলগীয়া হৈছিল কাৰণ তেওঁলোকে গম পোৱা নাছিল যে পৰীক্ষা বাতিল কৰা হৈছে গণিৰগাঁও কেন্দ্ৰত ইংৰাজী বিষয়ৰ পৰীক্ষা বাতিল কৰিবলগীয়া হৈছিল কাৰণ পেপাৰ আউট হৈছিল গতিকে এই পেপাৰ আউটৰ কেছটো ছল্ভ হ'ব লাগিব এই ক্ষেত্ৰত এতিয়া নতুন পদ্ধতিৰে মেট্ৰিকৰ পৰীক্ষা পাতিবলৈ শিক্ষা বিভাগ সাজু হৈছে নতুন এছঅপি জাৰি কৰা হৈছে মেট্ৰিক পৰীক্ষাক লৈ এই এছঅপি জাৰি কৰিছে শিক্ষা বিভাগে আৰু এছঅপিখন এই মুহূৰ্তত আমি গ্ৰাফিক্স প্লেটৰ জৰিয়তে স্ক্ৰলিঙত দেখুৱাই আছোঁ টাইম এইটৰ দৰ্শকক প্ৰতিখন স্কুল পৰিদৰ্শকক বিশেষভাৱে নিযুক্তি দিয়া হৈছে থানাৰ পৰা প্ৰশ্নকাকত গ্ৰহণ কৰাৰ সময়ত বিশেষ এজন বিষয়া নিয়োজিত থাকিব লাগিব পৰীক্ষাৰ বাহিৰে বাকী কোনো দায়িত্বত নিয়োজিত নহ'ব এইসকল বিষয়া তেওঁলোকে পৰীক্ষাৰ প্ৰশ্নকাকত নিয়াৰ সময়ত থানাখনত উপস্থিত থাকিব লাগিব কোনো ড্ৰাইভাৰৰ জৰিয়তে যাতে পৰীক্ষাৰ প্ৰশ্নকাকত লৈ যোৱা নহয় চকু দিব লাগিব আৰু যদি ইফাল সিফাল হয় তেতিয়াহ'লে সেইগৰাকী বিষয়াই দায়ী হ'ব আৰু এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে দায়িত্ব অৰ্পণ কৰা হ'ব এগৰাকী জ্যেষ্ঠ শিক্ষা বিষয়াক থানাৰ পৰা প্ৰশ্নকাকত গ্ৰহণ কৰাৰ সময়ত সেইগৰাকী শিক্ষা বিষয়া থাকিব লাগিব তেওঁলোকে চাব লাগিব প্ৰতিখন স্কুল পৰিদৰ্শকে প্ৰতিখন থানা আউটপোষ্টৰ বাবে শিক্ষা বিভাগৰ একোজন জ্যেষ্ঠ বিষয়াক নিয়োগ কৰিব লাগিব আৰু থানাৰ পৰা প্ৰশ্নকাকত গ্ৰহণ কৰাৰ সময়ত সেইসকল বিষয়া উপস্থিত থাকিব লাগিব গ্ৰহণ কৰিব লাগিব প্ৰশ্নকাকত পৰীক্ষাৰ বাহিৰে বাকী কোনো দায়িত্বত যাতে নিয়োজিত নহয় তেওঁলোক এই বিশেষ এছঅপি গ্ৰহণ কৰিছে শিক্ষা বিভাগে